विश्वनाथ घाटावर गाण पाणी देतो, पाणी पावती संपूर्ण पाणी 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 ইফালে কাজিৰঙা গণেশ মন্দিৰ, ইফালে চন্দিকা মন্দিৰ, বৃহৎ জৰি গছ না চন্দী মন্দিৰ সব পানি চাব আহিছে না পূজা ৰাওমা টঙনি খৰালিৰ বনভোজস্থলী এতিয়া পানীৰ তলত খৰালি বন্ধস্থলী গোটেই পানীৰ তলত এতিয়া নৌকা কেইখনে অলপ ৰেষ্ট পাইছে আৰু কিছু মাজৰ মন্দিৰটো সম্পূৰ্ণ পানীৰ তলত এতিয়া নে মাজৰ মন্দিৰ শিলৰ মন্দিৰটো সেইটো পানীৰ তলত এইটো উমা টঙনি দ্বীপ চাৰিওফালে পানী মাজত দ্বীপ উমা টঙনি দ্বীপ সেই ওচৰৰ মানুহ একো নাজানো আৰু ঘৰৰ ভিতৰৰ পৰা নোলাবি আৰু গৰলাহী চাবি
जागृत गणेश बाबा मंदिर पाथर तो डांगर हो प्रत्येक बसरे बसरे বৰলাহিল ডুব বুলি বোলে অসমে ডুব যাব দেখাইছিল রেডি হয়ে আছে জাহাজ পাকঘর সুন্দর ধুনিয়া জাহাজ পাকঘর থাকা ঘর সব আছে।